গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক আটাইকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু কালি ঘৰত আহিছিলোঁ, তো এতিয়া মৰ্ণিং ৱাকত ওলাই আহিছোঁ। আৰু আমাৰ ইয়াৰ গাঁৱৰ পৰিৱেশ, চাৰিওফালে খেতি, খেতি বৰ্তমান আৰম্ভ কৰি দিছে। তো আহকচোন আপোনালোকক আজি আমাৰ খেতিবিলাক অকণমান দেখুৱাওঁ আৰু চাই থাকিব ভিডিঅ'টো। ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু কোনোবা নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো বোলক পৰিৱেশটো দেখুৱাওক তাৰে। এয়া চাৰিওফালে কঠীয়া ৰোৱা আৰম্ভ হৈ গৈছে। সেইবিলাক চাওকচোন কিমান ধুনীয়া পৰিৱেশ। এইটো হৈছে আমাৰ গাঁৱৰ ৰাস্তা। আৰু এইটো হৈছে আমাৰ ইয়াৰে জিম। আৰু এইটো জিমত মোৰ খুৰাই জিম কৰে। আৰু এইপিনেৰে গ'লে আমাৰ বৌহঁতৰ ঘৰত যাব পাৰি এইপিনেৰে। আৰু চিধাই গ'লে অমায়াপুৰ চক পায়। চাই থাকিব। আৰু স্কুলত যাব, টিউশ্যনত যাব কাৰণে দুজন। অহ গুড মৰ্ণিং কচিনা। আৰু মৰ্ণিং ৱাক কৰি কৰি আহোঁতে খুৰীহঁতো আহি পালে। এয়া এইপিনে খুৰা জিমত গ'ল। হা মোৰ লগত আজি মোৰ সংগী আমাৰ মুনু। এয়া মুনু দৌৰি আছে। মুনু এইপিনে চোৱা, হাই ক, গুড মৰ্ণিং। এয়া আজি মুনু আৰু মই দৌৰি আছোঁ। চাই থাকিব। সেয়া মুনু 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 দৌৰি দিয়া। সেয়া ফাইনেলি মোৰ দৌৰা হৈ গ'ল আৰু বাকীখিনি এক্সাৰচাইজ এতিয়া ঘৰত কৰিম। আৰু আপুনি চাই থাকিব। আৰু সদায় ৰাতিপুৱা মই মৰ্ণিং ৱাক কৰি আহি সদায় পিতলৰ গ্লাছত মানে মই এগিলাচ কুমলীয়া পানী খাওঁ, গৰম পানী। আপোনালোকে ঠাণ্ডা যদি ঠাণ্ডা পানীহে খাব, কিন্তু সদায় ৰাতিপুৱা আমি কুমলীয়া পানী খোৱাটো খুবেই দৰকাৰী। এয়া আৰু ইয়াৰ লগত মই এচামুচ মৌ দি পেলাই খাম। কিন্তু আপোনালোকে নেমু দিও খাব পাৰিব, মই সদায় এচামুচ মৌ দিয়ে খাওঁ। এয়া এচামুচ মই ইয়াতে দি দিলোঁ। আৰু এতিয়া মই
ইয়াৰ পিছত মই খাম এলোভেৰা। এইটো মই ঘৰৰ গছৰ আনি কাটি আনিছোঁ আৰু এইটো এলোভেৰা মই এতিয়া খাম ফাৰ্ষ্ট টাইম। হা এতিয়া আপোনালোকে ডেইলি খাব পাৰিলে ভাল। চাওক এইটো এইটো এলোভেৰা যদি আপোনালোকে ডেইলি পিচকে খাব পাৰে তেতিয়াহ'লে আপোনালোকে সঁচাকৈ বহুতখিনি আপোনালোকে ৰিজাল্ট পাব। চাওক তাৰপিছত আপুনি অলপ পানী খাব। আৰু এলোভেৰা কোনো ধৰণৰ সোৱাদ নাই কিন্তু অকণমান আপোনালোকে কিবা বেলেগ বেলেগ যেন পাব তথাপিও ৰেগুলাৰ খাব। আৰু আজি মই ভাবিলোঁ আপোনালোকক মই ৰাতিপুৱাটো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত, তো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু আপোনালোকে এবাৰ এলোভেৰা খোৱাটো ট্ৰাই কৰিব। তো আজি ভাবিছোঁ এইখিনিতে মোৰ মৰ্ণিং ৰুটিনটো শেষ কৰোঁ। আকৌ লগ পাম আপোনালোকক অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। তেন্তে আজিলৈকে বাই বাই, হেভ এ গুড ডে, বাই বাই।